क्षतिपूरण पा भुक्तभोगी कृषक क्षतिपूरण विकल्प उपार्जन कर्तृपक्ष हाय हाय वन विभाग हाय हाय आलोचनाले माटी प्रतारणा कर एनआरएल कर्तृपक्ष मोर दाबत आलोचनाले माटी प्रतारणा कर एनआरएल दाब जिंदाबाद मुख्य मानुहन पाब लागिबई भुक्तभोगी कृषक क्षतिपूरण पाब लागिबई भुक्तभोगी कृषक क्षतिपूरण विकल्प उपार्जन पथर सन्धान निब लागिबई नयसक सरकार वन विभाग और नुमलीगढ़ तेल शोधनागार दुईटा पक्षय आसलते हाथी मानुहर संघातु दूर कर क्षेत्र दायबद्ध एक कारण आपन सकोवे जाने जे सरकार और वन विभागे जी धरणे हाथी मानुहर संघातर क्षेत्र गुरुत्व दिब लागिसिल हेतु गुरुत्व प्रदान करा नाय और द्वितीयते आमी पुनपटियाको एनआरएल कर्तृपक्षक एक कारण जवाबदिहि करिसु कारण आपन सकोवे जाने जे 1993 सनत जेतिया एनआरएल तो प्रतिष्ठा होइसिले तार जदि माइनुट्स बिलाक चाय तेतिया ताते एटा কথা बारम्बार उल्लेख होइसिले जे एनआरएल तो जोत स्थापन কৰিবলৈ লোৱা হৈছে সেই স্থানটো হাতীৰ বা বন্যপ্ৰাণীৰ আশ্ৰয় খাদ্য আৰু পৰ্যটনস্থলী গতিকে তাত যদি এনআৰএল তো স্থাপন কৰা হয় তাত যদি বৃহৎ উদ্যোগটো স্থাপন কৰা হয় তেতিয়া হলে বন্যহস্তীৰ খাদ্যৰ অভাৱ ঘটিব প্ৰজনন ক'ত কৰিব আশ্ৰয় ক'ত লবে কথাবতৰা বিলাক আহিছিল তেতিয়া তেওঁলোকে বিকল্প স্থানত কৃত্ৰিমভাৱে বনানীকৰণৰ কথা কৈছিল তেতিয়া মাইনুটছ বিলাকত উল্লেখ আছে যে তেওঁলোকে বিকল্প ঠাইত হাতীৰ যাতে কোনো অসুবিধা নহয় তাৰ কাৰণে বৃক্ষ ৰোপণ গছ ৰোপণ কলগছ ঔটেঙা বা বিভিন্ন ধৰণৰ বনানীকৰণৰ কথা কৈছিল কিন্তু আজি 1993 সনৰ পৰা আজিৰ দিনটোলৈকে কোনো ধৰণৰ এনআৰএল তেনেকুৱা কাম নকৰিলে আপুনি যদি এনআৰএলৰ ক্ষেত্ৰত আৰটিআই কৰে বা তথ্যবিলাক জানিবলৈ বিচাৰে তেতিয়া হলে তেওঁলোকে সামাজিক দায়বদ্ধতা পুঁজিৰ আজিৰ দিনটোত প্ৰতি বছৰে 60 পৰা 70 কোটি টকা এই পইচাখিনি কেৱল দালালক তেওঁলোকে দিয়ে এনআৰএলৰ পৰা টকা উলিয়াবৰ কাৰণে এনজিও ৰূপী বহুত দালাল আছে কেতিয়াবা বিধায়কবিলাক জড়িত হয় কেতিয়াবা দল সংগঠনৰ মানুহ জড়িত হয় কেতিয়াবা বহু মানুহে হাতী মানুহৰ সংঘাত দূৰ কৰাৰ ক্ষেত্ৰত সজাগতা সভা পতাৰ নামত 3 কোটি টকা লয় সজাগতা সভাৰ পতাৰ নামত সিএসআৰ ফান্ডৰ পইচা লয় বিভিন্ন ধৰণে কাম কৰিছো কলগছ ৰুইছো বুলি লয় কিন্তু মুৰকত কটু এজোপা কলগছ এখনো সজাগতা সভা নাপাতে জোৰ পৰা মানুহৰ উপকৃত হয় হৌহিদিনা এখন এটা ডাঙৰ এনজিও এখন মিটিং পাতিলে যত এজনো মানুহ ইয়াত খবৰ নাপায় আসলতে আমি ভাবো নুমলীগড় তেল শোধনাগাৰ প্ৰথম দায়বদ্ধ হ'ব লাগিছিল নুমলীগড় তেল শোধনাগাৰ স্থাপন কৰোতে যিবিলাক মানুহ ঘৰ গৈছিল যিবিলাক মানুহ মাটি গৈছিল যিবিলাক মানুহ হাতীয়ে ক্ষতি কৰিছে হেবিলাক মানুহৰ লগত নুমলীগড় কৰ্তৃপক্ষ দায়বদ্ধতাৰ কাম কৰিব লাগিছিল কিন্তু আজি ইয়াত থকা 100% মানুহৰ হাতীৰ পৰা তেওঁলোক অনিষ্ট হৈছে বিভিন্ন কাৰোবাৰ পৰিয়ালৰ মানুহৰ প্ৰাণ গৈছে কাৰোবাৰ খেতি আজি 20 বছৰ 30 বছৰ কৰিব পৰা নাই কাৰোবাৰ ঘৰ ভাঙিছে এই মুহূৰ্তটো ঘৰ পিছফালে হাতী আহি ৰৈ আছে কিন্তু এনআৰএল কৰ্তৃপক্ষই মানুহবিলাকৰ লগত কোনো সম্পৰ্ক ৰক্ষা কৰা নাই ফুটা কৰি এটাও এনআৰএল কৰ্তৃপক্ষই দিয়া নাই গতিকে আমি এনআৰএল কৰ্তৃপক্ষৰ ওচৰ দাবী উত্থাপন কৰি আহিছো দীৰ্ঘদিন ধৰি আমি এনআৰএল কৰ্তৃপক্ষৰ দাবী উত্থাপন তেওঁলোকে দাবী গুৰুত্ব নিদিয়া কাৰণে স্থানীয় ৰাইজৰ সহযোগত আমি এনআৰএলৰ মুখ্য দ্বাৰত আমি কাৰ্যসূচী কৰিছো হেদিনাখন আপোনালোকে জানে 36 ঘণ্টা আমি অবিৰত অনশন বা অৱস্থান কৰাৰ পাছত তেতিয়া এনআৰএলৰ পৰা দুজনমান মানুহ বাধ্য হৈ উলাই আহিছিল কৰ্তৃপক্ষ আহি তেওঁলোকে লিখিত প্ৰতিশ্ৰুতি দিছিল যে আজিৰ দিনটোত 11 বজাত মৰঙী ৰাজচক্ৰ বিষয়ৰ কাৰ্যালয় প্ৰেক্ষাগৃহত আলোচনা হ'ব কিন্তু আমি আজি 10 বজাৰ পৰা ইয়াত ৰৈ আছো কোনো এনআৰএলৰ মানুহ ইয়াত উপস্থিত নহল অথচ ইয়াৰ সাৰ্কুল অফিচাৰ গৰাকী আহি কৈছেহি যে এজন কেন্দ্ৰীয় মন্ত্ৰী আহিছে মন্ত্ৰী অহাৰ কাৰণে তেওঁলোকে আসলতে আজি আলোচনা কৰিব নোৱাৰে আপোনালোকে চাওক এয়া সম্পূৰ্ণ প্ৰতাৰণা কেন্দ্ৰীয় মন্ত্ৰীজন কালি আহিম বুলি কৈ আজি নাহে কেন্দ্ৰীয় মন্ত্ৰীজন আহিব বুলি তেওঁলোকে এক মাহৰ আগতে খবৰ পায় যদি আজি তেওঁলোকে আলোচনা কৰিব নোৱাৰে তেতিয়াহলে কিয় তেওঁলোকে আজি ডেট লৈছিলে গতিকে এটো সম্পূৰ্ণৰূপে প্ৰতাৰণা কৰিছে আৰু আমি ক'ব বিচাৰিছো এনআৰএল এই ৰাইজৰ লগত এনেকুৱা ধৰণৰ প্ৰতাৰণা কৰি জুই লগত খেলা কৰিছে আমি স্পষ্টভাৱে ক'ব বিচাৰিছো আমাক বহুত মানে অগণতান্ত্ৰিক বুলি কয় সেই কাৰণে আমি গণতান্ত্ৰিকভাৱে মেমৰেণ্ডাম দিছো ধৰ্ণা দিছো আন্দোলন কৰিছো অৱস্থান কৰিছো গতিকে আজিৰ দিনটোত তেওঁলোকে আমাক অনুনয় বিনয় কৰিছে প্ৰশাসনৰ ফালৰ পৰা যে অহা বুধবাৰে পৰহিলৈ তেওঁলোকে 12 বজাত আলোচনা ঠিক কৰিব অতিকে যেহেতু ৰাইজ এতিয়া ক্ষতিগ্ৰস্ত ৰাইজৰ খেতিৰ সময় হাতী আহি পিছ দুৱাৰ ওচৰত ৰৈ আছে অতিকে ৰাইজৰ কথা ভাবি আমি অহা বুধবাৰলৈকে আমি ৰম অহা বুধবাৰে 11 বজাত আমি ইয়াত উপস্থিত হ'ম অহা বুধবাৰে যদি এনআৰএল এনেকুৱা লৰা ধেমালি কৰে তেতিয়া হলে আমি এনআৰএলৰ বিৰুদ্ধে যেনেকুৱা কাৰ্যসূচী ল'বলৈ তেনেকুৱা কাৰ্যসূচী ল'ম কাৰণ এইখিনি মানুহ হেৰুৱাবলগীয়া একো নাই হাতীয়ে ঘৰ ভাঙিছে পৰিয়ালৰ মানুহ ঢুকাইছে খেতি আজি 20 বছৰ 30 বছৰ কৰিব পৰা নাই এইখিনি মানুহ মৰিবলৈ ভয় নকৰে অতিকে এই মানুহখিনিৰ লগত খেলা কৰা মানে তেওঁলোকে জুই লগত খেলা কৰিছে দৈনিক নুমলীগড় আৰু বিহত্তৰ মৰঙি অঞ্চলৰ বাতৰি যদি দিবলগীয়া হয় তেন্তে হাতী মানুহৰ সংঘাতৰ আসলে বাতৰি আপোনালোকে প্ৰকাশ কৰিবলগীয়া হয় কাৰণ আমাৰ দৈনন্দিন আসলতে আমাৰ ঘটনা পৰিঘটনা হৈছে হাতী মানুহৰ সংঘাত গোটেই অঞ্চলটোৰ ইমান হাতী মানুহৰ সংঘাতে এটা ভয়ংকৰ ৰূপ লৈছে দৈনিক আমাৰ মানুহৰ খেতিপথাৰ নষ্ট হৈছে আমাৰ গোটেই অঞ্চলটোৰ হাজাৰ হাজাৰ বিঘা মাটি চন পৰিছে মানুহৰ ঘৰ ভাঙিছে আৰু এইবিলাক কাৰণ হৈছে বনাঞ্চল ধ্বংসৰ আৰু এটা কাৰণ হৈছে আমাৰ নুমলীগড় শোধনাগাৰ কাৰণ নুমলীগড় শোধনাগাৰ আছিল বন্যহচী আশ্ৰয় চলি পজননস্থলী আৰু বিচনস্থলী সেই কাৰণে নুমলীগড় শোধনাগাৰে আৰু এই সমস্যাৰ ক্ষেত্ৰত তেওঁলোক দায়বদ্ধ হ'বৰ কাৰণে যোৱা 22 নৱেম্বৰৰ পৰা আমি নুমলীগড় শোধনাগাৰৰ মুখ্যদাৰত অবিৰত গণ অৱস্থান কৰিছো আমাৰ সমগ্ৰ অঞ্চলটোৰ কৃষক ৰাইজে আৰু দুটা দিন আমি অবিৰত অৱস্থান কৰাৰ পিছত নুমলীগড় শোধনাগাৰ কৰ্তৃপক্ষ মৰঙি ৰাজস্ব চক্ৰৰ বিষয়া গোলাঘাট জিলাৰ অতিৰিক্ত আৰক্ষী অধীক্ষকে প্ৰমুখ্য কৰি গোটেই প্ৰশাসন বিষয়াসকল সংগঠিত হৈ ৰাইজৰ আগত লিখিত এই চব লিখিত তেওঁলোকে দিছিলে মৰঙি ৰাজস্ব চক্ৰৰ বিষয়া স্বাক্ষৰ আছে তেওঁলোকে লিখিত দিছিল যে 28 নৱেম্বৰ তাৰিখে মৰঙি ৰাজস্ব চক্ৰ বিভাগ কাৰ্যালয়ত 11 বজাত তেওঁলোকে ত্ৰিপাক্ষিক এখন বৈঠকৰ আহ্বান কৰিব আৰু এই বৈঠকতে ৰাইজৰ সমস্যাসমূহ লৈ তেওঁলোকে আলোচনা কৰিব ৰাইজক সিদ্ধান্ত দিব কিন্তু আজি কেৱল দেখা গ'ল এগৰাকী কেন্দ্ৰীয় মন্ত্ৰী অহাৰ অজুহাতত নুমলীগড় শোধনাগাৰ কৰ্তৃপক্ষ আজি ইয়ালৈ নাহিল গোলাঘাট জিলা প্ৰশাসনৰ মানুহ নাহিল তেওঁলোকে কি বুজাব বিচাৰিছে মানে নুমলীগড় শোধনাগাৰত আজি ইমান উচ্চ এজন দুজন বিষয় নাথাকে শ শ বিষয় থাকে কিন্তু তেওঁলোক কিয় এজনো আজি ৰাইজৰ ওচৰলৈ আহিব নোৱাৰিলে মানে এইটোৱে তেওঁলোকে অজুহাত ৰাইজৰ বিপৰীতে পিঠি দিব বিচৰা ৰাইজৰ সিদ্ধান্তৰ বিৰুদ্ধে আচলতে তেওঁলোকে পিঠি দিব বিচৰা নুমলীগড় শোধনাগাৰ কৰ্তৃপক্ষ যি এই ধৰণৰ আচলতে তেওঁলোকে ৰাইজৰ বিৰোধী সিদ্ধান্ত নুমলীগড় শোধনাগাৰ সম্ভাৱতী ৰাইজৰ আচলতে বিৰোধী সিদ্ধান্ত তেওঁলোকে গ্ৰহণ কৰিছে এই সিদ্ধান্তৰ বিৰুদ্ধে আমি নুমলীগড় শোধনাগাৰক হুঁচিয়াৰ কৰি দিছোঁ আপোনালোকে আমাৰ যিসমূহ কৃষকৰ দাবী যে আমাৰ কৃষকক ক্ষতিপূৰণ দিব লাগিব আমাৰ কৃষকে যিসমূহ আমাৰ মাটি চন পৰি ৰোৱাৰ বিনিময়ত আমাৰ কৃষকসকল জীৱিকাহীন হৈ পৰিছে গতিকে নুমলীগড় শোধনাগাৰৰ সামাজিক দায়বদ্ধতা আঁচনিৰ জৰিয়তে তেওঁলোকে কৰ্মসংস্থাপনৰ ব্যৱস্থা কৰিবলৈ বিকল্প তেওঁলোকে জীৱিকাৰ সন্ধান দিব লাগিব আৰু এইসমূহ দাবী যদি তেওঁলোকে মানি নলয় তেন্তে কিন্তু এটা কথা ঠিক ইতিমধ্যে হাজাৰ হাজাৰ কৃষক আপোনালোকে দেখিছে আমাৰ ওলাই আহিছে ৰাজপথলৈ অনাগত দিনত সমগ্ৰ অঞ্চলটোৰ আচলতে কৃষকসকল ৰাজপথলৈ আৰু নুমলীগড় শোধনাগাৰ মুখ্য দায়লৈ আহিবলৈ বাধ্য হ'ব।